আমাৰ নিচিনা মানুহৰ কাৰণে দুখৰ কথাই ছাৰ জমা টকা বুলিবলৈ নাই যে এতিয়া ডিঙি গুৰিলৈ এগালমান ধাৰ লগাই ল'ব লাগিব আৰু তোমাৰ ওলাই হ'ব কেতিয়া আমি যাম কেতিয়া পাৰ্টি পামগৈ কেতিয়া আজি তুমি ইমান এক্সাইটেড হৈ আছা যে এইটো কথা দেউতাৰ আগত একদম নুলিয়াবি কথাটো শুনিলে মানুহটোৰ প্ৰেচাৰ চেচাৰ একদম বাঢ়ি যাব জাননে স্নেহ বন্ধন আজিৰ খণ্ডটো উপভোগ কৰক নিশা 8:30 আৰু 10:30